ব্যক্তিগতকৰণ হ'ব নেকি ASTC লিজত দিব 200খন ইলেক্ট্ৰিক বাছ লোকসানৰ গৰাহত অসম ৰাজ্যিক পৰিবহণ নিগম অসম ৰাজ্যিক পৰিবহণ নিগমক ব্যক্তিগতকৰণ কৰাৰ পদক্ষেপ হিচাপে অসম চৰকাৰে 200খন ইলেক্ট্ৰিক বাছ লিজত দিয়াৰ সিদ্ধান্ত লৈছে দৰাচলতে বিগত কিছু বছৰ ধৰি লোকসানৰ সন্মুখীন হৈছে অসম ৰাজ্যিক পৰিবহণ নিগম আয়ৰ তুলনাত ব্যয়ৰ পৰিমাণ বেছি হৈছে পৰিবহণ নিগমত 2021-22 বিত্তীয় বৰ্ষত নিগমে 80 কোটি টকা উপাৰ্জন কৰাৰ বিপৰীতে ব্যয় হৈছে 186 কোটি টকা চৰকাৰে যাতে পুনৰ লোকসানৰ সন্মুখীন নহয় সেয়েহে এই সিদ্ধান্ত লোৱা হৈছে ইলেক্ট্ৰিক বাহনৰ লগতে নিগমৰ চলাচল বন্ধ হৈ থকা প্ৰায় 220খন পুৰণি বাছো লিজত দিয়াৰ সিদ্ধান্ত লোৱা হৈছে এতিয়া প্ৰশ্ন হৈছে যে লোকসানত চলা বিভাগটোক উদ্ধাৰ কৰিবৰ বাবে এনে সিদ্ধান্ত লৈছে নেকি চৰকাৰে নিউজ ডেস্ক ৰিপৰ্ট টাইম ইন